যদিও জানো তুমি মরনুয়া তথাপি তোমাক সাম তোমাকে ভাবিম ভাবি হাহিম আবেলি আবেলি সুখরে মোর ঘর খঞ্জু নাকি পড়ুয়ার দেখ ঢাকি দেবেলি তু কজলা দাওর হাই বনি দিবি ৰাখিব লাগে আমাৰ আজিলৈকে খাই ল'ব লাগিছিল তই নাথাকিলে খাবলৈ মনে নাযায় হ'ব দে তই অকলে খাই ভাল নাপাওঁ বুলি জানো মই আৰু কি জান তই আৰু ফোন কৰা জানো মই মই বেছি টাইম নকৰোঁ শ্বিফটিঙৰ টাইমত বস্তু থাকি গৈছিলে সেইটোৱে নিব আহিছোঁ হ'ব দিয়া ইমান টাইমত আহি যা বহা অলপ পিছে কেনে চলি আছে তোমাৰ ঠিকে চলি আছে তোমাৰ কোৱা অঁ ঠিকে চলি আছে খালি এইকেইদিন অকণমান বেছিকৈ ব্যস্ত আৰু সেইকাৰণে মানে ঘৰটো চাফ কৰিবলৈ সময় পোৱা নাই পিছে কি ঠেক গ'ল তোমাৰ অঁ ছাতিটো মোৰ যে এটা গ্ৰীণ কালাৰ ছাতি আছিলে অঁ ইয়েচ ইয়েচ ৰ'বা মই আনি দিছোঁ এতিয়াই যদিও জানো তুমি মৰনুৱা তথাপি তোমাক চোৱাচোন ভালকে কাপোৰত থাকিব পাৰে ড্ৰয়াৰটো চোৱা তেনেহ'লে অলপ পিছত চাই আছো ৰ'বা বহা অলপ কিবা খাবা নেকি মানে অলপ চলপ ভোক লাগিব ধৰিছে পাৰি কি খাবা ৰ'বা চুইগিটোকে মাতি ৰ'বা মই কৰি আছোঁ মোৰ তাতে ডিছকাউণ্ট কুপন আছে নেট পে শেষ পাছৰটো ক'বা নেকি কি তোমাৰ তাত আছেই দেখোন ডিলিট কৰি দিলোঁ খং উঠি আছিল যে কোৱা আকৌ এ এন কে আই টি এ এট দ্য ৰেট এল অ' ভি ই পাছৱৰ্ডটো চেঞ্জ নকৰিলি আৰু ন
তোরো আবি পাসওয়ার্ড তোর ঋতিক লাভ হয় বলে আছে দেখুন সে তো ঋতিক রোশন আর এইটো অঙ্কিতা তোর এক্স তোর আগরজনী এক্স মানে কি গম পাও দে কি খাবি পক থলে চিকেন ফ্রাই ডালি আর এক্সট্রা ভাত আর তোর চিকেন ফ্রাইড রাইস চিলি চিকেন চিকেন ললিপপ কি হল তারপর মোর আধা ডালি তো তয়ে খাই দিবি চিকেন ফ্রাইড রাইসের লগত ডালি কোনে খায় মই খাও কি হল তাতে বাসন কিন্তু মই ধুই দিছিল ন আর মই যে দশটা মানুষ খানা অকলে বনাইছিল তো ভোটার ফিঙ্গিটার কারণে তাই কছিল মই ভাল না বনাও বলে তাতে ভাতটো বহাই দিব পাৰ জিঞ্জাৰ গার্লিক পেষ্ট কোনে বনাই দিছিলে আর তারপর শিলং গুচি গৈছিল তো ভোটার ফিঙ্গিটার লগত তাই কছিল মই বাইক রাইডত নাযাও বলে ইনোভা ভাড়া কৰি বাইক রাইডত কোন যায় বে ও বন্ধু ও বন্ধু এই ডেলিভারি কৰাছ তোৰ মানে এক গুলি মে টু সিকার এক বাইক মে টু অর্ডার মোটো আকৌ স্কুটি থাকি আল নহয় বল বল তাকে ৰখো বল নেটফ্লিক্সৰ পাছত চেঞ্জ কৰি দিলি যে চেকেণ্ড গেমছৰ লাষ্ট এপিছত চাবলৈ নহ'লে হেপাল বা আৰু তই যে স্পইলাৰ দি দি জিঅ'টিখন বৰবাদ কৰি দিলি এ দেৰি হৈ আছে ন বন্ধু অঁ ৰে ভোকো লাগিব ধৰিছে এইটো বৰষুণটো নৰখিব নেকি আৰু ব'ল আকৌ এইটোহে ল'ব পালিনে এ ভালে লাগিছে তোৰ কালাৰটো চা আকৌ ৰঙা ব'ল এই বৰষুণ কমিল এই এইটো বন্ধ কৰ না ৰদি আছে দেখা নাই নেকি এনেকৈ নিছো নেকি ছাতিটো বৰষুণৰ কামত দিব এতিয়া ৰ'দতো কামত দি আছে এক গুলি মেটু চিকাৰ আকৌ তই যে জোহাৰ গুচি বুলি কৈ আকৌ শ্বিলং গুচি গৈছিলি তোৰ ফ্ৰেংকেটাৰ লগত তাইনকা কৈছে শ্বিলং যেন গৈহে পোৱা নাই আমি না তই কৈ জান শ্বিলং গৈছো বুলি এই ফোন কৰ সেই জোহাৰতে আছে ইমান এক্টিং তাৰ তই ফিল্ম নকৰ কিয় তই এনেকুৱা কেলে কৰ তোৰ যে মুখৰ এটা তই কৰ এটা মানে কি বুজালি তোক বুজাবলৈ নাই আৰু তোক বুজাই বুজাই পটাই পটাই মাথা নষ্ট হৈ গৈছেগৈ মোৰ চাটি নাই ন এতিয়া ইয়াত চাটি নাই ইয়াত নালাগে চাটি যাওঁ মই এনেও মোৰ সময় নাই কেনেও পাইছিলে লৈ আহিবলৈ জানা তোৰ নিচিনা চেলফিছ পানী মই জীৱনত দেখা নাই কিয় যে আহিলোঁ ইয়াত কেনেকৈ যে আছিলোঁ তোৰ লগত ইমান বছৰ পাছৱৰ্ডটো চৰি দাদা আপোনাৰ অৰ্ডাৰটো পইচাটো আনিছো ৰবা অঁ ঠিক আছে কিয়াত বাজে প্ৰেমৰ মিঠা চিকুণ আজি আছোৰ তোমাৰ ছবি তিয়াতেলো হে ও আমাৰ বেছি দেৰি হৈ গ'ল নেকি নাই নাই হোৱা থেংক ইউ দাদা শুনা শুনাচোন অঁ দাদা মই মানে খানা মই দুজনৰ কাৰণে অৰ্ডাৰ কৰিছিলোঁ যে মানে অলপ বেছি হৈ গ'ল আহা নহ'লে খাই দিওঁ নাই নাই দাদা থেংক ইউ মই আপুনিয়ে খাই লওক
বহুত আছে তো খানা অ নহয় মোৰ ডেলিভাৰী পাৰ্টনাৰ এজনো আহিছে চ' তাৰ লগত ওলাই যাব লাগিব মানে অলপ দেৰি হৈ যাব আমাৰ তাকো মাতি দিয়া নহ'লে নহয় নহয় আমাৰ আৰু বেলেগ শ্বিফ্টো আছে কামো আছে আপুনি ৰাতি খাই ল'ব তাৰপিছত মই চিঞৰি দিলোঁ বোলো যা না চাৰিআলি নাই ইয়াত তাৰপৰা গুচি গ'লে এইটো মোহে মনটো বেয়া লাগে ইমান দিনত আহিছিলে কাজিয়াহে লাগিলে দেখিছা না দাদা আপুনি যাওক তাইক লগ কৰি লওক অলপ ভালকৈ কথা পাতি ল'ব দেৰি নকৰিব নেকি দাদা এতিয়া যাওক এতিয়ানো কি বাহানা লৈ যাওঁ তাইৰ ছাতিটো কেনেকুৱা আপোনাৰ মনত আছেনে অঁ আৰু ক'ৰ পৰা কিনিছিল আপোনাৰ মনত আছেনে আছে তে বঢ়িয়া আপুনি নতুন এটা কিনি লৈ যাওক বিচাৰি পালোঁ বুলি কৈ দিব অঁ মানে ছাতিটো দিয়া হ'ল আৰু লগো কৰা হৈ গ'ল এক গুলিমে দু চিকাৰ ঠিকেই কৈছা চাৰিটো বিচাৰি পালো যদিও জানো তুমি মোৰ নোৱা তথাপি তোমাক চাম তোমাকে ভাবিম ভাবি হাঁহিম আবেলি তোৰ এখন সেউজীয়া ছাইডটো ইয়াতে আছে তই মানে ছাইডটো বাহানালৈকে আহিছিল নি মোৰ মোৰ আৰু তই কিনি আনিবি ছাতি এটা ভালেই হ'ল মই বস্তুবোৰ আনপেক কৰা নাই নেটফ্লিক্সৰ পাছতো দিবি এতিয়া